ধুবুৰী জিলা সমাজ কল্যাণ বিষয়া সূৰ্য বৰুৱাক এগৰাকী চিকিৎসকৰ ভাবুকি। চিচিটিভিত আবদ্ধ হৈছে সেই ভাবুকিৰ দৃশ্য। যোৱা 28 মাৰ্চ তাৰিখে নিশা 9 মান বজাত ধুবুৰী জিলা সমাজ কল্যাণ বিষয়াগৰাকীৰ ভাড়াঘৰত উপস্থিত হৈ অশ্লীল ভাষাৰে গালি গালাজ কৰি কোনে দিলে প্ৰাণে মৰাৰ ভাবুকি দেখা আছো সেই সবিশেষ তথ্য। ধুবুৰী জিলা সমাজ কল্যাণ বিভাগৰ ধৰ্মশালাত গৌৰীপুৰৰ ICDS প্ৰকল্প মুখ্য সেৱিকা হিচাপে নিযুক্তিপ্ৰাপ্ত ৰাফেছা পৰিবহণ চুলতানাই আয়ুষ্মান ভাৰত আঁচনিৰ কামত বিগত প্ৰায় 18 মাৰ্চৰ পৰা 27 মাৰ্চলৈকে কোনো অনুমতি অবিহনে অনুপস্থিত হৈ থকাৰ অভিযোগ। এই মৰ্মে ধুবুৰী জিলা অতিৰিক্ত উপায়ুক্ত নিতা বিনোদ বাৰীয়ে মুখ্য সেৱিকা ৰাফেছা পৰিবহণ চুলতানাক কৈফত তলব কৰি জাননী প্ৰেৰণ কৰিছে। এই কৈফত তলব বা জাননী পত্ৰ পোৱাৰ পাছতে মুখ্য সেৱিকা ৰাফেছা পৰিবহণ চুলতানাৰ স্বামী ডক্টৰ হুছেইন ৰেজাউল কৰিমে নিশা উপস্থিত হৈছিল জিলা সমাজ কল্যাণ বিষয়া সূৰ্য বৰুৱাৰ ভাড়াঘৰ। ভাড়াঘৰত উপস্থিত হৈ ভাবুকি প্ৰদান কৰা ডক্টৰজনৰ ভিডিঅ' বন্দী হ'ল চিচিটিভি কেমেৰাত। জিলা সমাজ কল্যাণ বিষয়া সূৰ্য বৰুৱাই ঘটনা সন্দৰ্ভত ধুবুৰী সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছে। এই ঘটনাক কেন্দ্ৰ কৰি ধুবুৰী জিলাখনত এক চাঞ্চল্যকৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এতিয়া কথা হ'ল এইখন ৰাজ্যৰ শাসকীয় BJP চৰকাৰৰ দিনত এগৰাকী চিকিৎসকে এগৰাকী জিলা সমাজ কল্যাণ বিভাগৰ বিষয়া প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ পিছতো আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই, ৰহস্যৰ আঁৰত আছে কি? মইতো অফিচৰ পৰা আহি পেলাই মই এনেই ৰেষ্ট লৈ আছিলোঁ, শুই আছোঁ, তেনেকুৱাতে মানে দৰ্জাখনত খুব জোৰেৰে মানে নক কৰিছে। সেইটো মানে ভদ্ৰ মানুহে তেনেকৈ নকৰে। তাৰপিছত মই দৰ্জা খুলি দেখোঁ যে আমাৰ বিভাগৰে ছুপাৰভাইজাৰৰ হাজবেণ্ড এজন আহিছে, আহি পেলাই মানে মোক অপদস্থ কৰিছে, মাৰাৰ ভাবুকি দিছে, মাৰিবলৈ হাতো দাঙিছে, মানে আৰু খুব অসভ্য ব্যৱহাৰ কৰিছে। কৰি মেলি পেলাই তেওঁ গুচি গৈছে। কি নাম তেখেতৰ? ৰজিফা চুলতানা, তেখেতৰ হাজবেণ্ডৰ নামটো মই নাজানো। আৰু আপুনি কেছ দিছে নেকি এতিয়া? হয় হয়, মই FIR লজ কৰিছোঁ। কালি ৰাতিয়ে DC ছাৰ আৰু ADC ছ'চিয়েল ৱেলফেয়াৰ ছাৰৰ অনুমতি লৈ পেলাই মই ৰাতিয়ে FIR লজ কৰিছোঁ। ৰজিফা চুলতানাৰ হাজবেণ্ডে আপোনাৰ ঘৰত আহি পেলাই মানে আপোনাক ভয়ভাৱ কিবা শাৰীৰিকভাৱে অপদস্থ কৰাৰ পিছফালে কাৰণটো কি হয় মানে কিবা? নহয় চাওক, তেখেতৰ ৱাইফে কোনো ধৰণৰ চাকৰিত মনেই নাই, চাকৰি নকৰি আৰু প্ৰতিটো ক্ষেত্ৰতে তাৰমানে হাজবেণ্ডে ইণ্টাৰফেয়াৰ কৰে। আমাৰ অফিচৰ কিবা ৰিপৰ্ট লাগে, ৰিপৰ্ট নকৰে, একো নকৰে। আৰু আপোনাৰ আয়ুষ্মান ভাৰতৰ যিটো কাম কৰি আছে সেইটোতো আমাৰ গুগল শ্বীটত তেওঁৰ কোনো ধৰণৰ একোৱেই নাই, ফ'কাছেই নাই, যাৰ কাৰণে আমাৰ ADC ছ'চিয়েল ৱেলফেয়াৰ ছাৰে ৱাৰী ছাৰে আপোনাৰ চৌকচ কৰিছে। চৌকচ কৰাৰ পিছতে তাৰমানে তেওঁ আহি পেলাই মোক ভাবুকি প্ৰদান কৰিছে। আপোনাৰ ভাড়াঘৰ? হয় হয় হয়। এতিয়া আপুনি কেছ দিছে? হয় হয়। আপুনি কি বিচাৰে এতিয়া? কি বিচাৰোঁ মানে এইটো আইনে কি ব্যৱস্থা লয় চাওঁ, সেইটো আপুনি বিচাৰে। হয় হয়।